জীবন আৰু মৰণ এই দুটা দুটা সমষ্টি ইয়াৰ যিখিনি মাজৰ সময় এইখিনি আমাৰ পৰীক্ষাৰ সময় ইমতিহানৰ সময় এই পৰীক্ষাৰ সময়খিনি যিয়ে আল্লাহ পাকক মানিব ৰসূলৰ পদ্ধতি অনুসৰণ কৰিব তেওঁ পৰীক্ষাত কামিয়াব হ'ব যিয়ে আল্লাহ পাকক নামানিব ৰসূলৰ তৰিকা পদ্ধতি ইখতিয়াৰ নকৰিব তেওঁ ফেইল হ'ব নাকাম হ'ব এইটো ফাইছালা এই আয়াতত আল্লাহ পাকে এলান কৰি কৈছে আল্লাহু ইয়াতাওয়াফাল আনফুসা হিনা মাউতিহা والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الاخرى الى اجل مسمى الى اخر الايات এই আয়াতে কারিমাত আল্লাহ পাকে কইছে মৃত্যুর সময়ত সকলো জীবৰ প্ৰাণ হৰণ কৰে আল্লাহ পাকে والتي لم تمت في منامها এটো খেয়াল কৰিব লগা বিষয় আৰু তেতিয়াও আল্লাহ পাকে জান কবজ কৰে যেতিয়া মানুহে অথবা জীৱ জন্তুয়ে টুকুনি যায় মৃত্যুর সময়তো আল্লাহ পাকে বান্দার জান কবজ করে আর বান্দায় যেটা টুকুনি যায় তেতেও বান্দার জান কবজ করে কোরআনুর আয়াত ফায়ুম সিকুল লাতি কদা আলাইহাল মাউত আর ইয়ার ভিতরত যাক আল্লাহ পাকে টুকুনির মাজতেই মৃত্যু দিব বিচারে তার রুহটো আল্লাহ পাকে ঘুরাই নিদিয়ে আল্লাহ নিজের কবজাত রাখি দিয়ে ফায়ুম সিকুল লাতি কদা আলাইহাল মাউত যার ফাইসলা হয়ে যায় এই বান্দা টুকুনিতেই মৃত্যু হব সেইজন বান্দার রুহ আল্লাহ পাকে ঘুরাই নিদিয়ে নিজের ওসরত রাখি থয় বিপরীতে যাক আল্লাহ পাকে টুপুরির অবস্থাত মৃত্যু দিব নিবিচারে তেওঁর রুহটো ঘুরাই দিয়ে ওয়ুরসিলুল উখরা ইলা আজালিন মুসাম্মা যার মৃত্যু টুপুনিত নহয় কেইদিনমান বাঁচিব আৰু তেনেকুৱা বান্দার রুহটো আল্লাহ পাকে ঘুরাই দিয়ে ইলা আজালিন মুসাম্মা নির্দিষ্ট এটা সময়লৈকে চিরদিনলৈকে নহয় নির্দিষ্ট সময়লৈকে আল্লাহ পাকে ঘুরাই দিয়ে ইন্না ফি যালিকা লায়াতিল লিকাউমি ইয়াতাফাক্কারুন ইয়াত চিন্তাশীল সম্প্রদায়ৰ বাবে নিদর্শন লুকাই আছে আল্লাহ পাকৰ নিদর্শন লুকাই আছে কেনেকুৱা নিদৰ্শন ইয়াত তিনিটা কথা আল্লাহ পাকে উল্লেখ কৰিছে যেতিয়া কাৰোবাৰ মৃত্যুৰ সময় হয় তাৰ জান কবজ কৰে আল্লাহ পাকে আৰু তেতিয়াও জান কবজ কৰা হয় যেতিয়া সেই জীৱই টুকুনি যায় তাৰপিছত যাক আল্লাহ পাকে মৃত্যু দিব বিচাৰে টুকুনিৰ অৱস্থাতে তাৰ ৰুহটো আল্লাহ পাকে ঘূৰাই নিদিয়ে যাক আল্লাহ পাকে মৃত্যুৰ টুকুনিৰ অৱস্থাত মৃত্যু দিব নিবিচাৰে তাৰ ৰুহটো আল্লাহ পাকে ঘূৰাই দিয়ে এতিয়া আমাৰ কৰ্মবিলাকৰ পিনে যদি আমি চাওঁ তেন্তে ইয়াত আমাৰ বাবে সাংঘাতিক এটা পেগাম আছে আৰু আফচোচ অথবা দুখৰ কাৰণো হ'ব পাৰে যদি আমাৰ কৰ্ম পদ্ধতি ৰসুলে দেখাই দি থৈ যোৱা ধৰণে নহয় কেনেকুৱা ইয়াত যে কোৱা হ'ল তাৰমানে মৃত্যু আমাৰ টোপনিৰ অৱস্থাতো হ'ব পাৰে জাগ্ৰত অৱস্থাতো হ'ব পাৰে দুটা অৱস্থাত আমি দেখা পাওঁ নহয় বহু মানুহ টোপনিৰ অৱস্থাতে মৃত্যু হৈ থাকে মৰি থাকে ৰাতি শুব গৈছিল ৰাতিপুৱা জগাবলৈ গৈ যাই দেখে যে তেওঁ মৰি আছে তেনেকুৱাতো মোৰ ক্ষেত্ৰত আপোনাৰ ক্ষেত্ৰতো হৈ যাব পাৰে ইয়াত আমাক এই আয়াতে কাৰিমাই এইটো পেগাম দিব বিচাৰিছে এতেকে তোমালোকে জাগ্ৰত অৱস্থাতো পুণ্যময় কৰ্ম কৰা আৰু নিদ্ৰাৰত অৱস্থাতো তোমালোকে পুণ্যময় কৰ্ম কৰাৰ সিদ্ধান্ত লোৱা নিয়ত কৰা যদিহে তোমালোক সফল কাম হ'ব বিচৰা কামিয়াব হ'ব বিচৰা কেনেকৈ আমি দিনৰ দিনটো দিনৰ অৱস্থাত জাগ্ৰত অৱস্থাত যদি কাৰোবাৰ মৃত্যু হয় আমি অলপমান হ'লেও সুযোগ পাওঁ আমি ইষ্টিগফাৰ পঢ়াৰ আল্লাহ যদি ইচ্ছা কৰে কলিমা পঢ়াৰ অলপমান হ'লেও সুযোগ পাব পাৰোঁ হঠাৎ আমি দেখিলোঁ আজৰাইল আহি গৈছে অলপমান হ'লেও সময় পাব পাৰোঁ আস্তাগফিৰুল্লাহ ইন্নাল্লাহা গফুৰুৰ ৰাহিম পঢ়াৰ বাবে লা ইলাহা ইল্লাল্লাহ আশহাদু আন লা ইলাহা ইল্লাল্লাহ পঢ়াৰ বাবে অলপমান সময় পাব পাৰোঁ কিন্তু যেতিয়া টুপুনি গৈছোঁ ইফালে ৰুহটো মোৰ লগত নাই কবজ কৰি লৈ ধৰি দিছে আল্লাহ পাকে সেই অৱস্থাত যদি মৃত্যুবৰণ হৈ যায় তেন্তে না মই কলিমা পঢ়াৰ সুযোগ পালোঁ না মই ইষ্টিগফাৰ পঢ়াৰ সুযোগ পালোঁ নাপালোঁ তাৰ বাবেই আমি জাগ্ৰত অৱস্থাত যিধৰণে ভাল কাম কৰাৰ চেষ্টা কৰোঁ ঠিক তদ্ৰূপ নিদ্ৰাৰত অৱস্থাটো আমি ভাল কাম কৰি নিদ্ৰালৈকে যোৱা জৰুৰী টোপনিলৈকে যোৱা জৰুৰী এতিয়া আমাৰ কৰ্মটো কেনেকুৱা আমলটো কেনেকুৱা যদি এজন মানুহে চুৰা মুলুক পঢ়ি টোপনি যায় এজন মানুহে টোপনি যাই দোৱা পাছ কৰি দূৰত শ্বৰীফ পঢ়ি পঢ়ি আৰু আন এজন মানুহে টোপনি যায় কাণত হেডফোন লগাই লগাই যদিহে দুজনৰে মৃত্যু হৈ যায় তাৰ মৃত্যুটো উত্তম হ'ব পাৰে এজনে কাণত হেডফোন লগাই অশ্লীল আৰু বেহায়া গান শুনি শুনি মৰিল এওঁৰতো কলিমা নচিব নহ'ল এওঁতো ইষ্টিগফাৰ নকৰিলে এওঁ এই অৱস্থাত মৰিল বিপৰীতে যিজনে আল্লাহৰ ৰসুলে সেইকাৰণে পদ্ধতি দিছে টোপনিৰ সময়ত আয়াতুল কুৰ্চী সহ চুৰা বাকাৰাৰ শেষৰ আয়াত সহ শেষৰ তিনিটা আয়াত তাৰোপৰি চাৰি কুল পঢ়ি চুন্নাতৰ সৈতে দোৱা পাছ কৰি বিচনালৈকে যোৱা যদিহে কোনোবাই ৰসুলৰ চুন্নাত ইখতিয়াৰ কৰি বিচনালৈকে যায় দোৱা পঢ়ি টোপনি গ'ল চুৰা মুলুক পঢ়ি টোপনি গ'ল আয়াতুল কুৰ্চী পঢ়ি টোপনি গ'ল আল্লাহ নকৰক যদি ৰাতি মৃত্যু হৈ যায় তেন্তে তেওঁৰ মৃত্যুটো ভাল মৃত্যু হ'ব দোৱা পঢ়ি কোৰাণ পঢ়ি মৃত্যু হোৱাসকলৰ লগত লিষ্টত তেওঁৰো নাম থাকিব চুবহানাল্লাহ বিপৰীতে যিসকলে হেডফোন লগাই খোলে আমাৰ বহুতৰে হয় খুব হুঁচিয়াৰ আজি এই আয়াতটো শুনাৰ পিছত হেডফোন কাণত থকা অৱস্থাত গান শুনি শুনি মজা লাগি থকা অৱস্থাত যদি টোপনি গ'ল ৰুহটো আল্লাহ লৈ ল'লে আল্লাহ যদি তাত ফাইচালা কৰি দিয়ে যে এই বান্দাক আৰু মই জীৱন নিদিওঁ মৃত্যু হ'ল
তেন্তে মোৰ মৌদ হ'ল বেহায়া অশ্লীল গান বাজনা বাদ্যযন্ত্ৰ শুনা অৱস্থাত। তেতিয়াহ'লে আমি এটা হাদিছৰ পিনে যাওঁ। আল্লাহ ৰাসূল সাল্লাল্লাহু আলাইহি ৱাছাল্লামে কৈছে অৱস্থা কিমান ভয়ংকৰ হ'ব পাৰে। আল্লাহ ৰাসূলে ক'লে ক'লা ৰাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ৱাছাল্লাম ইউবাগাসু ইয়াউমাল কিয়ামতি কুল্লু আবদিন মা মাতা, প্ৰত্যেকজন আল্লাহৰ বান্দা কিয়ামতৰ দিনা কবৰৰ পৰা উঠোৱা হ'ব। সেই অৱস্থাত যি অৱস্থাত তেওঁ মৃত্যুবৰণ কৰিছে, প্ৰত্যেকজন ইউবাগাসু ইয়াউমাল কিয়ামা কুল্লু আবদিন মা মাত, কিয়ামতৰ দিনা কবৰৰ পৰা প্ৰত্যেকজন বান্দাক সেই অৱস্থাত জিন্দা কৰোৱা হ'ব, উঠোৱা হ'ব কিয়ামতৰ বিচাৰৰ বাবে, আল্লাহৰ ওচৰত হিচাপ দিয়াৰ বাবে। সেই অৱস্থাত যি অৱস্থাত তেওঁ মৃত্যুবৰণ কৰিছিল, যদি সেই কোনোবাই দোৱা পঢ়ি পঢ়ি তিলাৱাত কৰি কৰি ইন্তিকাল কৰিছিল, কিমান ডাঙৰ সৌভাগ্য! তেওঁ তিলাৱাতকাৰীসকলৰ লগত চামিল হৈ কিয়ামতৰ দিন আল্লাহৰ ওচৰত খাৰা হ'ব। যিয়ে হেডফোন লগাই লগাই টোপনি গৈছিল আৰু মৃত্যু সেই অৱস্থাত হৈছিল, সেই অৱস্থাতে হেডফোন লগোৱা অৱস্থাত গান বাজনা বাজি থকা অৱস্থাতে তেওঁ আল্লাহৰ ওচৰত খাৰা কৰা হ'ব। কিবা বিচাৰ কৰিব লগা থাকিলে ইয়াতে প্ৰয়োজনে নাই, চিধাই দলিয়াই দিলে হ'ল জাহান্নামত। কিমান ভয়ংকৰ হ'ব পাৰে উম্মতে মুছলিমাৰ বাবে! আৰু যিটো কৰ্মত ভয়ংকৰ আৰু নাপাকৰ বিষয়সমূহ আল্লাহ ৰাসূলে থকা বুলি উল্লেখ কৰিছে, সেই বিধান আৰু সেই সকলো কুকৰ্ম আমাৰ মাজত দেখিবলৈ বেছিকৈ পোৱা গৈছে। এয়া প্ৰকৃত মুমিন মুছলিমৰ কৰ্ম হ'ব নোৱাৰে। এই আয়াত শুনাৰ পিছত কমচে কম টোপনিৰ সময়ত, নিদ্ৰালৈকে টোপনিলৈকে যোৱাৰ সময়ত আমি গান বাজনা ত্যাগ কৰিব লাগে। আল্লাহৰ ৰাসূলে দেখাই দিয়া সুন্নতৰ পদ্ধতি অৱলম্বন কৰিব লাগে। যদি এইখিনি কৰিব পাৰোঁ তেতিয়াহ'লে আমাক আল্লাহ পাকে মাফ কৰিব আৰু আল্লাহে ফাইচালা কৰা জান্নাত আমাক আল্লাহ পাকে দান কৰিব। এই যিমানবোৰ হৈ আছে ইয়াৰ দুটা বিষয়, দুটা লাইন, দুটা দিশ, দুটা দিশতে নফৰতৰ মাত্ৰা বাঢ়িছে। আজি আল্লাহ ৰাসূলৰ সুন্নত আৰু আল্লাহৰ হুকুমৰ প্ৰতি আমাৰ নফৰত বেছি হৈছে। নফৰত মতলব ঘৃণা, ঘৃণা বাঢ়িছে। নামাজৰ প্ৰতি আমাৰ ঘৃণা, মছজিদৰ প্ৰতি আমাৰ ঘৃণা, মাদ্ৰাছাৰ প্ৰতি আমাৰ ঘৃণা, আলিম উলামাৰ প্ৰতি আমাৰ ঘৃণা। আমাৰ মনত ঘৃণা নাই, আমি মছজিদক মনে প্ৰাণে মুঠেই বেয়া নাপাওঁ, নামাজক ৰাসূলৰ সুন্নতক মনে প্ৰাণে মুঠেই বেয়া নাপাওঁ, কিন্তু আমাৰ কৰ্মৰ দ্বাৰাই কিন্তু সেইটোৱে অৰ্থ ওলাই যে মই সঁচাকৈ বেয়াই পাওঁ। মছজিদত যে নাহোঁ ইয়াৰ অৰ্থটো কি? মই বেয়া পাওঁ তাৰ কাৰণে নাযাওঁ, এইটোৱেইটো ঘৃণা। মোৰ কৰ্মৰ দ্বাৰাই যিটো ওলাই আছে, যিটো প্ৰকাশ পাই আছে, এইটোহে লিখিব ফিৰিস্তাই, যি দুটা আপোনাৰ দুখ কান্ধত আছে, কিৰামান কাতিবিন লিখি আছে, আপুনি কি কৰিছে নকৰিছে, কি কৰিব কি নকৰিব, সকলোবোৰ লিখা হৈ আছে। বিপৰীতে আমি কোৰাণক ঘৃণা কৰোঁ, বেয়া পাওঁ, নফৰত কৰোঁ, অন্তৰেৰে নকৰোঁ, কিন্তু আমি কোৰাণ নপঢ়োঁ, প্ৰয়োজন নাই বুলিয়ে ভাবোঁ, এইটোৱেইটো ঘৃণা। আৰু তাৰ তফচিৰো নুশুনো, তাক হৃদয়ংগমো কৰিব নিবিচাৰোঁ। যিসকলে বিচাৰে তেওঁলোকৰ কথা কোৱা হোৱা নাই, কিন্তু নিবিচৰাৰ সংখ্যা 99 জনে ওলাব, এইটোৱেইটো ঘৃণা। এই যে আমি নফৰত কৰিছোঁ, কৰিব লাগিছিল মহাব্বত হৈছে নফৰত, ভালপোৱা ৰাখিব লাগিছিল ঘৃণা ৰাখোঁতা বনি গৈছোঁ। আৰু দ্বিতীয়তে আল্লাহৰ হুকুমৰ লগত নফৰত আৰু আল্লাহৰ সৃষ্টিৰ লগত নফৰত, এই দুটা কৰ্মৰ বাবে পৃথিৱীৰ বুকু আজি পাপা চাৰেৰে ভৰ্তি হৈ গৈছে। মানুহ সৃষ্টি, আল্লাহ স্ৰষ্টা, এই মানুহবিলাক আৰু যিমান মখলুক আছে আল্লাহ সৃষ্টি, এই সৃষ্টিৰ প্ৰতি নফৰত, সৃষ্টিৰ প্ৰতি নফৰত ঘৃণা আছে বাবে মানুহে মানুহক ঘৃণা কৰিছে, মানুহে মানুহক হত্যা কৰিছে। আজি ঈদৰ পিছৰ পৰা এতিয়ালৈকে যিমানবোৰ আমাৰ ভাৰতত আমাৰ অসমত যিমানবোৰ ঘৃণা আৰু সংঘাত, ৰক্তপাত, হত্যা, হিংসা হৈছে, হয়তো বহু বছৰৰ মাজত ইমান হোৱা নাছিল, প্ৰতিদিনেই বৃদ্ধি পাই আছে, ইমান বেছি বিয়পি আছে। এয়া কিহৰ বাবে? নফৰতৰ বাবে। দুটা নফৰত, এটা আল্লাহৰ হুকুমৰ প্ৰতি নফৰত, দ্বিতীয়টো হৈছে আল্লাহৰ সৃষ্টিৰ প্ৰতি নফৰত। এই বান্দা, এই সকলোটো আল্লাহৰ সৃষ্টি, সৃষ্টিৰ প্ৰতি নফৰত, দ্বিতীয়তে আল্লাহৰ হুকুমৰ প্ৰতি নফৰত। নামাজ, ৰোজা, কোৰাণ, মছজিদ, মাদ্ৰাছা, আলিম উলামা, এইবোৰ আল্লাহৰ হুকুমৰ ভিতৰত পৰে, এইবোৰৰ প্ৰতিও নফৰত, সৃষ্টিৰ প্ৰতিও নফৰত। সৃষ্টিৰ ক্ষেত্ৰত কোৱা হৈছে তোমালোকে জমিনত থকা সকলোৰ ওপৰত দয়া কৰিবা, দয়াবান হ'বা তেন্তে আসমানত থকাজনে তোমাক দয়া কৰিব। সুবহানাল্লাহ, জমিনত থকা সকলক যদি আমি দয়া কৰোঁ, আসমানত থকাজনে আমাৰ ওপৰত দয়া কৰিব। এতিয়া জমিনত থকা সকলক আমি দয়া নকৰোঁ, আসমানত থকাজনে আমাক দয়া কৰিবলৈ এৰি দিছে, এইটো আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামৰ হাদিছ হয়। বিপৰীতে আমি যদি এই ঘৃণা আৰু নফৰতক বাদ দিব পাৰোঁ তেন্তে আমাৰ কাৰণে বহুত ডাঙৰ খুচখবৰী আছে, অলপ পিছত কৈছোঁ। তাৰে আগতে আল্লাহ ৰাসূলৰ সুন্দৰ এটি হাদিছ কৈছোঁ, নফৰত যে কৰিব নালাগে কাৰো প্ৰতি। এই নফৰত হুকুমৰ প্ৰতি হওক, আল্লাহৰ হুকুম আৰু আল্লাহৰ সৃষ্টিৰ প্ৰতি হওক, দুয়োটাই জঘন্য। চাহাবাসকল এই ধৰণে বহি আছে, আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামে প্ৰশ্ন কৰিছে চাহাবাক, আইয়ু আৰল ইছলামী আওতাক, তোমালোকে কোৱাচোন ইছলামৰ সকলোতকৈ মজবুত আমুল কোনটো? চাহাবাসকলৰ কোনোবাই কোনোবাই উত্তৰ দিলে নামাজ। আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামে মূৰ জোকাৰি দিলে নহয়। কোনো চাহাবাই দ্বিতীয়বাৰ উত্তৰ দিলে ৰোজা, আল্লাহ ৰাসূলে ক'লে নহয়। কোনোবাই আকৌ ক'লে তেন্তে অন্যায়ৰ বিৰুদ্ধে কৰা যুদ্ধ, আল্লাহ ৰাসূলে ক'লে নহয়। তেন্তে ইয়াৰ ৰাসূল আল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লাম আপুনিয়ে কৈ দিয়ক ইছলামৰ সবাতোকৈ মজবুত আমল কোনটো? শব্দটো খেয়াল কৰিব, শ্ৰেষ্ঠ আমল বোলা হোৱা নাই, আফজাল আমল বোলা হোৱা নাই, ভাল আমল বোলা হোৱা নাই, মজবুত আমল বোলা হৈছে।
মজবুত আমল কোনটো আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লামে কলে ইসলামৰ হবাদকৈ মজবুত আমল হৈছে আল্লাহৰ বাবে ইজনে হিজনৰ লগত ভাল পোৱাৰ সম্পৰ্ক ৰখা ইয়াত কেৱল মুছলিমো বোলা হোৱা নাই কোনোবা অমুছলিমো বোলা হোৱা নাই সবৰে লগত আল্লাহৰ বাবে ভাল পোৱাৰ সম্পৰ্ক ৰখা ইসলামৰ সবচেয়ে ডাঙৰ মজবুত আমল এই ভাল পোৱাৰ পৰা আমি কিন্তু বঞ্চিত আছি ময়ো কাকো ভাল নাপাও মোকো কোনো ভাল নাপায় যতে কৈছো সবৰে সমালোচনা কৰো তাৰ যিমান বেয়া আছে সদ্য গুষ্টি উজাৰি তাৰ বেয়াখিনি কওঁ ভাল আলোচনাখিনি নাই যাৰ বাবে আমাৰ আমলনামাত প্ৰত্যেকটো মুহূৰ্তত পাপ লিখা হৈ আছে আমাৰ দু কান্ধে টকা পৰিষ্ঠাই বাও কান্ধৰ পৰিষ্ঠাই পাপ লিখি থাকিছে সবৰ মাত্ৰা দিনে দিনে নাইকিয়া হৈছে আৰু মহাব্বত নাই বাবে হত্যা হিংসা বাঢ়িছে গিৰিয়েকে ঘনিয়াকক মাৰি পেলাইছে ঘনিয়াকে গিৰিয়েকক মাৰি পেলাইছে মহাব্বত নাই বাবে এইবোৰ হৈছে আৰু আল্লাহৰ হুকুমৰ প্ৰতি মহাব্বত নাই বাবে মছজিদ খালি হৈ থাকে আল্লাহৰ হুকুমৰ প্ৰতি নফৰত বাবে কোৰআন পঢ়নে ৱালা নাই কোৰআন শুননে ৱালা শুননে ৱালাও নাই এইবোৰ সবচেয়ে ডাঙৰ জঘন্যতম অন্যায় হ'ব পাৰে আৰু যদি হে ঘৃণা আৰু নফৰতৰ টোপলা তুক দলি মাৰি আমি যদি মহাব্বতক আকোৱালি ল'ব পাৰোঁ আল্লাহৰ হুকুমৰ লগত মহাব্বতৰ কানেকশ্যন কৰিব পাৰোঁ আৰু আল্লাহৰ সৃষ্টিৰ লগত মহাব্বত কৰিব পাৰোঁ তেন্তে কোৱা হৈছে কিয়ামতৰ দিনা এই সকল বান্দাক যাৰ মাজত এই দুটা গুণ আছে কিয়ামতৰ দিনা এই সকলক আল্লাহ পাকে বিনা হিচাপে জান্নাত দান কৰিব কেনেকৈ জিব্ৰাইল আলাইহিস সালাতু ছালাম আল্লাহৰ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামৰ ওচৰত আহিল আৰু আহি ক'লে ইয়া ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লাম আপোনাৰ বাবে সুসংবাদ কি সুসংবাদ জিব্রাইল আলাইহিস সালাতু সাল্লামে কলে আপোনার উম্মতর মাজর পৰা 70 হাজার উম্মতক বিনা হিসাবে জান্নাত দান করা হবো আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লামে এই কথা শুনি সুখী হব লাগিছিল না সুখী হব লাগিছিল কিন্তু সুখী নহল আল্লাহ রাসূল দুখী হল মুখ মলিন হৈ গল কিয় আল্লাহ রাসূলে কলে জিব্রাইল মোর সাহাবার সংখ্যাই 70 হাজারতকৈ বেশি হবো যদি কেবলমাত্র 70 হাজার মাত্র মানুষ মোর উম্মত বিনা হিসাবে যায় তেন্তে বাকিবিলাকৰ চিন্তা কোনে কৰিব মই ইয়াত সন্তুষ্ট নহয় আল্লাহ রাসূল মই ছুটি কৰি কৈছো সময় হে আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লামৰ ওচৰতে বহি আছিল উমৰ ফারুক রাদিয়াল্লাহু তাআলা আনহু ওস্তাদ জেনে শাগৃদ তেনে ছাত্র তেনে কোৱা আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লামৰ পবিত্র সুকু মুবারকৰে হযরত উমৰ ফারুক রাদিয়াল্লাহু তাআলা আনহুৰ পিনে ইংগিত কৰা হল হযরত উমৰ ফারুক রাদিয়াল্লাহু তাআলা আনহু কলে ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম আপুনি ইচ্ছা কৰিলে জিব্রাইল আলাইহিস সালাতু সাল্লামক ঘূৰাই পঠাব পাৰে আল্লাহৰ পৰা বেছি কৈ লৈ আহাৰ নিৰ্দেশ দিব পাৰে আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি সাল্লামে তাকে করিলে জিব্রাইল গুছি গল কিন্তু আল্লাহ পাকে কলে না ফাইসালা হয়ে গৈছে ইয়াত আর উপর হওয়া না যায় জিব্রাইল কলে কিন্তু আপনার রসুল আপনার হবিব তো নারাজ হব যদি বড়হাই নি দিয়ে আল্লাহ পাকে কলে না মই মোর রসুলক নারাজ করিম না মই 70 হাজারত কই বেশি বৃদ্ধি করিম বড়হাব নোৱাৰো রসুলক নারাজ করিব নোৱাৰো এটো কেনে কই জিব্রাইল আলাইহিস সালাতু সাল্লামে আহি শুনাই দিলে আর যদি আল্লাহ রসুলে কলে এটো কেনে কই হব জিব্রাইল আলাইহিস সালাতু সাল্লামে কই দিলে ইয়াত আপনার কথাটো আছে এই দুটা কথা যে আল্লাহর হুকুমৰ লগত মহাব্বত রাখিব আল্লাহর হুকুম নামাজ রোজা রসুলর সুন্নাত এই সকলো পর আল্লাহর হুকুম আল্লাহর হুকুমৰ লগত মহাব্বত রাখি তা পালন করিব আর আল্লাহর সৃষ্টির লগত মহাব্বত রাখি নাফরত নকৰিব ইনসাফর বিচার করিব ইনসাফর ব্যবস্থা করিব চিন্তা করিব এই সকলোর কথা ইয়ার মাজত আছে জিব্রাইল আলাইহিস সালাতু সাল্লামে কলে ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম জি 70 হাজারক বিনা হিসাবে আল্লাহ জান্নাত দিম বলে কইছে হে 70 হাজারৰ পৰা প্ৰত্যেক একোজনক কুৰিয়া হ'ব হে 70 হাজারৰ প্ৰত্যেক একজনৰ লগত আৰু 70 হাজার আপোনাৰ উম্মতক যোগ কৰি দি এনেকুৱা কৈ প্ৰত্যেক 70 হাজারৰ পৰা প্ৰত্যেক একজনৰ লগত আৰু 70 হাজার যোগ কৰি সবকে বিনা হিচাপে জান্নাত দান কৰা হ'ব সুবহানাল্লাহ শর্ত এটা তেওঁলোকৰ মাজত এই দুটা গুণ থাকিব লাগিব আল্লাহৰ হুকুমৰ প্ৰতি মহাব্বত আৰু আল্লাহৰ সৃষ্টিৰ প্ৰতি মহাব্বত তো তার কানে আমি প্রত্যেকে আল্লাহর হুকুমর লগত মহাব্বত রাখি আল্লাহর সৃষ্টির লগত মহাব্বত রাখি রসুলের পদ্ধতি মোতাবেক খুনাখিনির মাজত শুদ্ধখিনির উপর আমল করার কোশিশ করিম ইনশাআল্লাহ আল্লাহ পাক আমাক পাওনাত বেশি আমল করার তৌফিক দান করো।